Hello everyone, মই তুলিকা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ চেনেল তুলিকাছ আৰ্টলৈ। আজি মই বনাবলৈ গৈ আছো এটা স্পেচিয়েল আৰু মৰম লগা DIY গিফ্ট। গিফ্টটো বনোৱাৰ কাৰণে মই 6 ইঞ্চৰ MDF বৰ্ড লৈ লৈছো আৰু মই তাৰ ওপৰত জেছটো লগাই লৈছো। জেছটো শুকুৱাৰ পিছত মই কাৰ্টুন এটা ছোৱালীৰ কাৰ্টুন আঁকি লৈছো ওপৰত। কাৰ্টুনটো অঁকা হোৱাৰ পিছতে মই বেক সাইডৰ এটা সিম্পল নেচাৰেল কালাৰ কৰি লম। এতিয়া মই কাৰ্টুনটোৰ ড্ৰেছৰ কালাৰটো কৰিম। এনেকৈ মই ছোৱালীজনীৰ বেছিক কালাৰখিনি উলিয়াই ল'ম আৰু তাৰ পিছত লাইনৰ ওপৰে ওপৰে মই ব্লেক কালাৰটো কৰি দিম। মই লাইনবোৰ উলিয়াবৰ কাৰণে পাৰ্মানেন্ট মাৰ্কাৰ ব্লেক কালাৰটো ইউজ কৰিছো। লাইনিংটো কৰা কমপ্লিট হোৱাৰ পিছতে মই ড্ৰেছৰ ডিটেইলছ উলিওৱাৰ কাৰণে বগা কালাৰ লগত ডট ডট কৰি দিছো। ইয়াৰ পিছতে মই অকণমান 3D ষ্টাইল দিবৰ কাৰণে ছোৱালীজনীৰ মাথাটো বনোৱাৰ কাৰণে মোল্ড ব্যৱহাৰ কৰিছো। মোল্ডটো মই অকণমান মাথাৰ আকৃতিত বনাই ল'ম, তাৰপিছত তাতে ফেভিকল আঠাৰ সহায়ত লগাই দিম। গিফ্টটো মই যাৰ কাৰণে বনাইছো তাই হ'ল হোম বেকাৰ হয়, চ' মই সেই হিচাপতে ডিজাইনটো দি দিছো। এটা সৰুকৈ মোল্ডেৰে কেকটো বনাই দিছো। তাৰপিছত মই বেক সাইডত নাম বা লেটাৰ লিখিবৰ কাৰণে মোল্ডেৰে ৰাউণ্ডকৈ সৰু সৰু বল আকৃতিত বনাই তাত লগাই দিছো ফেভিকল আঠাৰ সহায়ত। এনেকৈয়ে মই কমপ্লিট গোটেইবোৰ আঠা লগাই ল'ম। তাৰপিছত মই তাৰ ওপৰত কালাৰ কৰিম আৰু ডিটেইলিংবোৰ উলিয়াই লেটাৰবোৰো লিখি দিম। আপোনালোকৰ কেনেকুৱা লাগিছে মোক জনাব। এয়া
সহায়তে হেয়াৰ বেণ্ড এডাল বনাই দিছোঁ। তাৰপিছত তাৰ ওপৰত মই কালাৰ কৰি দিছোঁ। গিফ্টটো প্ৰায় মোৰ বনোৱা কমপ্লিট হৈ গ'ল। আপোনালোকৰ কেনেকুৱা লাগিছে জনাব, আৰু যদি ভাল লাগিছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।